অসম চৰকাৰৰ যি মাতৃভাষা বিৰোধী এক সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে, সেই মাতৃভাষা বিৰোধী সিদ্ধান্তটো প্ৰত্যাহাৰৰ দাবীত আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে ৰাজ্যৰ প্ৰত্যেকখন আঞ্চলিক ছাত্ৰ সন্থাৰ লগতে পাঠশালা আঞ্চলিক ছাত্ৰ সন্থায়ো ৰাতিপুৱা 6 বজাৰ পৰা 10 ঘণ্টীয়া অনশন কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। আৰু আজিৰ এই অনশনস্থলীৰ পৰা প্ৰতিবাদস্থলীৰ পৰা আমি অসম চৰকাৰক এটা কথা স্পষ্টকৈ সকীয়াই দিব বিচাৰিছোঁ যে মাধ্যমৰ ওপৰত আপোনালোকে হাত নিদিব। তেওঁলোকে ইংৰাজী বিষয়টোক লৈ ইমান যদি লাগিব বিচাৰিছে, ইমান যদি ছাত্ৰ ছাত্ৰীসকলক বা দুখীয়া ছাত্ৰ ছাত্ৰীসকলক ইংৰাজী ভাষাটো জনাটো তেওঁলোকে বিচাৰিছে, তেনেহ'লে তেওঁলোকে ইংৰাজী বিষয়টো চৰকাৰী বিদ্যালয়সমূহত ভালদৰে পঢ়াৰ কাৰণে, ভালদৰে শিকোৱাৰ কাৰণে তেওঁলোকে প্ৰচেষ্টা এটা হাতত লওক। চৰকাৰী বিদ্যালয়সমূহৰ শিক্ষক নিযুক্তি দিয়ক, আন্তঃগাঁথনি ভাল কৰক, কিন্তু তাৰ পৰিৱৰ্তে এনেধৰণে মাতৃভাষাৰ বিৰুদ্ধে এক সিদ্ধান্ত গ্ৰহণ কৰাটো অত্যন্ত দুৰ্ভাগ্যজনক আৰু দুখজনক কথা। মাতৃভাষা মাধ্যমটোক লৈ ইতিমধ্যে অসমৰ এটা ইতিহাস আছে, অসমৰ ইতিহাসৰ এই মাতৃভাষা মাধ্যমটোক লৈ বিভিন্নজনে শ্বহীদ বৰণ কৰিছে। গতিকে এনে প্ৰেক্ষাপটত বিভিন্ন দল, সংগঠন, অনুষ্ঠান প্ৰতিষ্ঠান, শিক্ষক সংগঠন, ৰাইজৰ সকলোৰে কাৰো কথা নুশুনাকৈ, কাৰো কথাত আওকাণ নকৰি, প্ৰতিবাদক আওকাণ কৰি বিজেপি চৰকাৰখনে এনেধৰণে মাতৃভাষা মাধ্যমটো ধ্বংস কৰাৰ যি ষড়যন্ত্ৰ ৰচিছে সেয়া কোনো কাৰণতে মানি লোৱা নহ'ব। আৰু তেওঁলোকে এই সিদ্ধান্ত প্ৰত্যাহাৰ নকৰা পৰ্যন্ত ছাত্ৰ সন্থাই অনাগত সময়ত বিভিন্ন ধৰণেৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি যাব। মৰ্মে অসম চৰকাৰৰ যি মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্ত, সেই সিদ্ধান্ত প্ৰত্যাহাৰৰ দাবীত ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাই মাহজোৰা কাৰ্যসূচী ঘোষণা কৰিছে। আৰু আজি তাৰেই এক কাৰ্যসূচী ৰূপে আজি অসমৰ প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাত অনশন 10 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। আমি সদৌ বজালী জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰাও ক'ব বিচাৰিছোঁ, আমাৰ অন্তৰ্গত প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাই আজি 10 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে। আৰু আমি চৰকাৰলৈ দাবী জনাইছোঁ যে তেওঁলোকে যি ষষ্ঠমান শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান বিষয়টি আপোনাৰ ইংৰাজী মাধ্যমত শিকোৱাৰ যি ব্যৱস্থা কৰিছে এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰক। কাৰণ ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে স্পষ্টভাৱে কৈছে যে মেডিকেল ইঞ্জিনিয়াৰিঙৰ পাঠ্যক্ৰমো য'ত মানে তেওঁলোকে কৈছে মাতৃভাষা মাধ্যমত শিকোৱাৰ ব্যৱস্থা কৰিব লাগে। বিশ্ববিদ্যালয় অনুদান আয়োগে কৈছে যে স্নাতকোত্তৰ পৰ্যায়লৈকে মাতৃভাষা মাধ্যমৰ অধ্যয়নৰ ব্যৱস্থা আৰু পৰীক্ষাত বহাৰ ব্যৱস্থা কৰিব লাগে। তেনে সময়ত অসম চৰকাৰে যি হঠকাৰী সিদ্ধান্ত লৈছে তাৰ আমি প্ৰতিবাদ কৰিছোঁ আৰু অতি শীঘ্ৰে এই সিদ্ধান্ত বাতিল কৰিবলৈ দাবী জনাইছোঁ। অসম চৰকাৰৰ যি মাতৃভাষা বিৰোধী এক সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে, সেই মাতৃভাষা বিৰোধী সিদ্ধান্তটো প্ৰত্যাহাৰৰ দাবীত আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে ৰাজ্যৰ প্ৰত্যেকখন আঞ্চলিক ছাত্ৰ সন্থাৰ লগতে পাঠশালা আঞ্চলিক ছাত্ৰ সন্থায়ো ৰাতিপুৱা 6 বজাৰ পৰা 10 ঘণ্টীয়া অনশন কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। আৰু আজিৰ এই অনশনস্থলীৰ পৰা প্ৰতিবাদস্থলীৰ পৰা আমি অসম চৰকাৰক এটা কথা স্পষ্টকৈ সকীয়াই দিব বিচাৰিছোঁ যে মাধ্যমৰ ওপৰত আপোনালোকে হাত নিদিব। তেওঁলোকে ইংৰাজী বিষয়টোক লৈ ইমান যদি লাগিব বিচাৰিছে, ইমান যদি ছাত্ৰ ছাত্ৰীসকলক বা দুখীয়া ছাত্ৰ ছাত্ৰীসকলক ইংৰাজী ভাষাটো জনাটো তেওঁলোকে বিচাৰিছে, তেনেহ'লে তেওঁলোকে ইংৰাজী বিষয়টো চৰকাৰী বিদ্যালয়সমূহত ভালদৰে পঢ়াৰ কাৰণে, ভালদৰে শিকোৱাৰ কাৰণে তেওঁলোকে প্ৰচেষ্টা এটা হাতত লওক। চৰকাৰী বিদ্যালয়সমূহৰ শিক্ষক নিযুক্তি দিয়ক, আন্তঃগাঁথনি ভাল কৰক, কিন্তু তাৰ পৰিৱৰ্তে এনেধৰণে মাতৃভাষাৰ বিৰুদ্ধে এক সিদ্ধান্ত গ্ৰহণ কৰাটো অত্যন্ত দুৰ্ভাগ্যজনক আৰু দুখজনক কথা। মাতৃভাষা মাধ্যমটোক লৈ ইতিমধ্যে অসমৰ এটা ইতিহাস আছে, অসমৰ ইতিহাসৰ এই মাতৃভাষা মাধ্যমটোক লৈ বিভিন্নজনে শ্বহীদ বৰণ কৰিছে। গতিকে এনে প্ৰেক্ষাপটত বিভিন্ন দল, সংগঠন, অনুষ্ঠান প্ৰতিষ্ঠান, শিক্ষক সংগঠন, ৰাইজৰ সকলোৰে কাৰো কথা নুশুনাকৈ, কাৰো কথাত আওকাণ নকৰি, প্ৰতিবাদক আওকাণ কৰি বিজেপি চৰকাৰখনে এনেধৰণে মাতৃভাষা মাধ্যমটো ধ্বংস কৰাৰ যি ষড়যন্ত্ৰ ৰচিছে সেয়া কোনো কাৰণতে মানি লোৱা নহ'ব। আৰু তেওঁলোকে এই সিদ্ধান্ত প্ৰত্যাহাৰ নকৰা পৰ্যন্ত ছাত্ৰ সন্থাই অনাগত সময়ত বিভিন্ন ধৰণেৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি যাব।